তোমার বিষয়ে সকলো কথাই জানো তুমি যিখন হস্পিটালত জন্ম গ্রহণ কৰিছিলা সেইখন হস্পিটালত মই এজন ট্রাস্টি আৰু ডক্টৰ বেজ বৰুৱা মোৰ বিশিষ্ট বন্ধু আপুনি এবাৰ কি কৈছে হে কিয় যাব থানালৈ আপুনি নাজানে মই কোন জানো স্যার সেইকাৰণেতো পুলিচ বাহিনী লৈ আহি খানকাফ লগাই লৈ যোৱা নাই আপোনাৰ মান সন্মান Hey guys, colorful Chandana's blogger and naughty blogger. I'm not a colleague. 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 I'm তাৰপিছত আজি আমি যাম মানে অসমীয়া চিনেমাখন চাবলৈ ডক্টৰ বেজবৰুৱা টু আৰু লেটে হল মানে আগতে চাব যাব লাগিছিল তো তথাপিতো আজি টিকেটটো কৰিলে তো আজি যাম আমি মোমো মই আৰু মাইনাহঁতো যাব এনেকৈ গোটেইকেইটা যাম তাৰপিছত 8:30 টিকেটটো হৈছে মানে 8:30 যাম এতিয়া আছোঁ আৰু এনে ওলাই মানে ওলা নাই আৰু এতিয়া সময় কেইটা বাজিল 3:30 হৈছে এতিয়া অকণমান মোমো খুৱাই লওঁ তাৰপিছত বাচন চাচন ধুবলৈ আছে বাচন চাচন ধুই ল'ম ধুই লৈ পিছত মিছৰ পাৰ্চেল এটা আহিছে বস্তু এটা আহিছে বস্তুটো আপোনালোকৰ সুবিধা হওক বুলি দেখাই দিওঁ বস্তুটোৰ হ'ল কম্বল ভৰোৱা ৰ'ব দেখাইছোঁ দেখাই দিছোঁ বাৰু আৰু বস্তুটো হৈছে এইটো এইটো এটা পেকেটৰ নিচিনা এনেকুৱা এনেকুৱা পেকেট ইয়াত ব্লেংকেট থ'ব পাৰি এয়া মোমো চাওঁ ভালকে মোমো আৰু এয়া এইখন এখন ভৰাইছোঁ মই ইয়াতে ব্লেংকেট এনেকুৱা ডাঙৰ ব্লেংকেট মানে এনেকুৱা ডাঙৰ এখন সোমাই যাব আৰু যিহেতুকে গৰমৰ দিন আহি আছে এতিয়া অৱশ্যে ঠাণ্ডা পৰিছে কাৰণ বৰষুণ দিছে যিহেতুকে ঠাণ্ডা পৰিলে এই দুদিনমান মানে মাজতে গৰম অকণমান পৰা নিচিনাই পালোঁ কিন্তু এতিয়া আকৌ ঠাণ্ডা পৰিছে কিন্তু আমাৰ এখন ব্লেংকেট হ'লে হৈ যায় সেইকাৰণে এখন মানে তাত ভৰাই থলো সেইখন সেইখন চাওঁ এইখন এখন ভৰালো আৰু এইখন পিছত ভৰাম তো এয়াই আৰু আৰু মই আনিছিলোঁ হেৰি চাদৰ মেখেলা থোৱা এনেকুৱা এনেকুৱা নিচিনাই পেকেটবিলাক সেইবিলাকো মই মিছৰ পৰা আনিছিলোঁ এইটো মিছৰ পৰা আনিছোঁ গলটো অকণমান ঠাণ্ডা যে অকণমান মাতটো বহি যোৱা নিচিনা হৈছে এইবিলাক মানে কি হয় বস্তু ব্লেংকেটবিলাক বাৰু লেতেৰা নহয় ইয়াত আৰু চাদৰ মেখেলা থোৱা পেকেটবিলাকত মানে বস্তু বিচাৰিব লগা নহয় মানে সুবিধা হৈছে মই কেনেকৈ থৈছোঁ দেখাইছোঁ ৰ'ব এয়া এইফালে এনেকৈ থৈছোঁ এয়া গোটেই চাদৰ মেখেলা আৰু ইয়াত মই মোমোৰ কাপোৰ থৈছোঁ কিছুমান মোমোৰ কাপোৰ বিচাৰি নাপাওঁ তো এনেকৈ থৈ লৈছোঁ এনেকুৱা পেকেট চাৰিটা আছিলে চাৰিটা এনেকৈ তলৰ ফালে এটা আছে আৰু এনেকৈ আৰু জাপি থৈ দিছোঁ জাপি মেলি কিনে ভালকৈ থৈ দিছোঁ সোমাই থৈ দিছোঁ আৰু এনেকৈ মানে কি হয় কেতিয়াবা আৰু কেতিয়াবা বহুত দৌৰা দৌৰি হৈ যায় হৈ গ'লে মানে বিচাৰিবৰ কাৰণে খুব দিগদাৰ হয় আৰু বহুত লেতেৰা হৈ যায় পিছত তো এনেকৈ থ'লে মানে লেতেৰা নহয় কোনটোত থৈছোঁ মনত থাকি যায় মানে তাত বিচাৰি কিনে ধুনীয়াকৈ আকৌ চেণ্টেন মাৰি সোমাই থৈ দিওঁ তাৰপিছত থাকি যায় ধুনীয়াকৈ তো ভালে পাইছোঁ বস্তুবিলাক বেছি দামো বেছি নাছিল এইটো কিমান 230 আছিলে নেকি চাৰিটাত এনেকৈ তো ভালে লাগিলে আপোনালোকৰ যদি ভাল লাগে আনিব পাৰিব তো ভিডিঅ'টো চাই দিব শেষলৈকে আৰু মোক এয়া দেখিছেনে মই এতিয়া তেতিয়া মানে তেল লগাই থৈছিলোঁ সেইকাৰণে এতিয়া মূৰটো ধুই দিলোঁ আৰু বাচনখিনি ধোৱা হোৱাই নাই মই ভাবিছোঁ মূৰটো ধুই লৈ কিনে শুকাবলৈ দিওঁ চুলিখিনি তো ধুই লৈ এতিয়া মোমো শুই আছে এতিয়া মোমোক মাতি আছোঁ মোমো থাক গুড ইভিনিং বেবি কাক এইবিলাক কি লৈ লৈ কিনে শুই চাওকচোন এইবিলাক এইবিলাক কি লয় মোমোৱে এইবিলাক লৈ লৈ শুই থাকে উঠাক চাব যাবা নে ডক্টৰ কি চাব যাবা আজি কৈ দাচোন কৈ দিয়া আকৌ বেয়া পাব নহয় কৈ দিয়া এই মোমোৱে এতিয়া উঠা নাই যে মনটো নাযায় চাগে ন
যাবা কি চাবা যাবা কি কি ডাক্তার বেজবুড়া কি তু ডাক্তার বেজবুড়া তু আরু বলে আমার চন্দ্র জ্যোতি এয়া চা বানাই আনিছে চা খাব এগুলো চা কাপ বানাইছে নিজে বানাইছে চা খাব আৰু ময়ো কিবা এটা খাই লওঁ আৰু মোমোকো কিবা এটা খুৱাই লওঁ সোনকালে সোনকালে তাৰপিছত ওলাব লাগে আৰু আৰু এয়া আমি দুটা ৰেডি হৈ গ'লো মোমো এইফালে মোমো আৰু মই ৰেডি হ'লো আজি কি চাব যাম ৰেডি মানে অকণমান লিপষ্টিক লগাব আছো আৰু আৰু মোমো এইফালে ৰেডি টুপি পিন্ধিব আছে ন মো কি হ'ল অকণমান লিপষ্টিক লগাম আৰু পাতলকে তো লগাই লও আৰু চেৰা এটা পিন্ধি ল'ম হৈ গ'ল ওলাই আৰু ইয়া ৰেডি হৈ গ'লো আৰু চেৰাটো পিন্ধো নে ব্লেজাৰটো পিন্ধো ভাবি আছো আৰু ইফালে মোৰ ডাৰ্লিং আমাৰ আৰু টিকটক অকণমান লাইক কৰি লৈছো কাৰণ ৰাতিৰ কথা ইমান গম নাপায় সেইকাৰণে এয়া মই ৰেডি এয়া ৰেডি মই আৰু এতিয়া ভাল লাগিছে নে জনাব কমেন্ট কৰি লিপষ্টিকৰ কালাৰটো মই দুটা মিক্স কৰি লগাইছোঁ কেনেকুৱা হৈছে জনাবচোন দুটা লগাইছোঁ দুটাৰ মানে এটাৰ পৰা এটা লগাই দিছোঁ সেইটো কাৰণে এইটো কালাৰ হৈছে ভাল লাগিছেনে তো হৈ গ'ল এতিয়া মাক কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব ওলাই মেলি ৰেডি তাৰপিছত এইফালে মাইনাহঁতে ওলাইছে আৰু বাইদেউ খাই আছে ভাত ওলাইছে দুপৰীয়া ভাত নাখালে সেইটো কাৰণে এতিয়া ভাত খাই যাব এইফালে মাইনা মুখ ধুইছে আৰু ভণ্টি ভণ্টি ক'ত বা গ'ল আৰু মই ফুটটো লগাব আছো আৰু এয়া আমি চিনেমা চাবলৈ গৈ আছো ৰাস্তাত আৰু এইখিনি ভিডিঅ' নকৰিলোঁ আৰু আগতে আমি আহি গ'লো মাইনা খাই ভণ্টি এইফালে মোমো মই গোটেইকেইটা আহি গৈছো ৰবা মোমো ৰিয়া আহি পালো আৰু এতিয়া আৰু মোমোৱে এই এক্সেলেটৰটো উঠি খুব ভাল পায় সেইকাৰণে মোমোৱে মানে যোৱাৰ প্ৰথমতে আগতে এবাৰ উঠি লৈছে মাইনাহঁতৰ লগতে উঠিব দিছোঁ একেলগে উঠি আহিছে এবাৰ গৈছে এবাৰ আহিছে এইয়ে কাম তাই খুব ভাল পায় ইয়াত উঠি কিনে আৰু সকলো ল'ৰা ছোৱালীয়ে ভাল পায় বাৰু অকল মোমো বুলি নহয় আৰু এয়া টিকেট চাওঁ টিকেটটো এয়া আমাৰ ছয়টা টিকেট ভালে দেখি হলত আহি বহি ললো এইফালে বাইদেউহঁত বহিছে এইফালে মাইনা ভণ্টি এইফালে দাদা এই আন্ধাৰ আগত দিলে এতিয়া চাম আৰু এইফালে দিলে চাই থাকো আৰু এইফালে ফটো
আৰু আমি ডক্টৰ বেজবৰুৱা চাইতে আহি পালো আৰু সময় এতিয়া 10টা বাজি 10:30 বাজি গৈছে 11টা বাজি গৈছে এতিয়া আহি পাইছো আৰু ঘৰত আৰু মুমু কুদু প্ৰথমতে মুমু কেনেকুৱা লাগিল ভাল লাগিলে কেনেকুৱা লাগিলে ডক্টৰ বেজবৰুৱা চাই মুনু ভাল লাগিলে আৰু ভাল লাগিলে কিন্তু মুমুৰ এটা কথা আছিলে তাত এতিয়া হলৰ ভিতৰত জুবিন দাই যেতিয়া ললিপপ আৰু কি আইচক্ৰীম খাইছে তেতিয়া মুমুৰো খাব মন গৈছে তাকে কৈ হাঁহিছো আৰু আমাৰ হাঁহি উঠা কাণ্ড হৈ গৈছে ন তো ভিডিঅ'টো ইমানখিনি যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া মোৰ নতুন ভিডিঅ' আমাৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে বাই বাই টেক কেয়াৰ